কারেন্ট তো নাই, কিমান টাইম হ'ল? হ'ল এতি আধা ঘণ্টামান হ'ল। ৰাতিপুৱা নাই বুলি কৈছে? ৰাতিপুৱা তো নাই, মানে আহি নাই, কারেন্ট নাই, কালি রাতি রাতিলৈকে রাইজ নাই, তারপর অসুবিধা হয়েছে আমার। হ্যাঁ, জেনারেটর আছে, আজি কালি চলাইছিলে, আজি চলবা নাই নাকি? চালাইনটো দিয়ার কথা আছিল রাতিপুৱাই। বাহিৰত বহি আছে যেতিয়া কিয়? গরমত থাকিব নোৱাৰো, চালাইনটো দিয়ার পিছত কেনেকুৱা হৈ গৈছে। কারেন্ট নাই নাকি হস্পিটালত? কারেন্ট নাই। কিমান টাইম হল? কালি 11টাৰ পৰা নাই। কালি পৰা কারেন্ট নাই? 11টা লগে নাই। সেইকাৰণে এটা বাহিৰত বহি আছে। আজি ৰাতিপুৱাৰ পৰা কারেন্ট নাই। আজি ৰাতিপুৱাৰ পৰাই নাই। হস্পিটেলত তো সেইটো মই ক'ব নোৱাৰো, কিন্তু সিহঁতে কৈছে আহিব বুলি, বনাব বুলি, ক'ত বেয়া হৈ আছে বনাব বুলি কৈছে। অসুবিধাটো হৈছেই আমাৰ। অঁ, এইটো গৰমত আহিলোঁ আৰু। কাৰেণ্ট মানে আপোনাৰ ৰাতি 2টা বাজিলে যোৱা, তাৰপিছত মানে ওৱান ছাইড আছিলে, এইফালে আছিলে, আমাৰ এইফালে নাছিলে মানে। তেতিয়া ৰাতিপুৱা কমপ্লেইন কৰিলোঁ নাৰ্ছক, ক'লে আহিব চাপ্লাই এটা মানুহ, অহাৰ পাছত তো চাপ্লাই লৈ আহিলে, আকৌ কি হ'ল কি নাই আকৌ ঘূৰি গুচি গ'ল। আকৌ এতিয়া আমাৰ পেচেণ্ট লৈ পেলাই আমি বাহিৰত আছোঁ। পেচেণ্ট মোৰ মানে ৱাইফক মানে সাপে কামুৰিছিলে, তো এতিয়া তাত থাকিব পৰা নাই, মহো কামুৰি আছে আৰু আন্ধাৰ আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।